হাত দাঙিলে বিধায়ক প্রশান্ত ফুকন। এটা কোনো উপায় নাই যে জাদুর লাঠি নাই বিধায়ক প্রশান্ত ফুকনের হাতত। মই তো এমএলএ হলো, মোৰ হাতত কোনো এনেকুৱা দান্তাডাল নাই যে মই কোম মাৰি দিলে ফুলটো চৰাই হৈ যাব, এনেকুৱা কোনো পিচি চৰকাৰ দান্তাডাল মোৰ লগত নাই। ডিব্ৰুগড়ৰ অলিয়ে গলিয়ে পানীয়ে পানী, কেইবাদিনো ধৰি জলবন্দী ডিব্ৰুগড় চহৰৰ জলবান, বিধায়ক প্রশান্ত ফুকন অতি অসহায়। পানী নিষ্কাশন করার সলনি প্রাকৃতিক দুর্যোগের বদনামটি করলে বিধায়ক প্রশান্ত ফুকনে। এটা ডিজাস্টার, এটা এটা মানে প্রাকৃতিক দুর্যোগ হয়েছে। ডিঙিত পিঁয়াজের মালা পিঁধি এসময়ত প্রতিবাদ করা এইজন প্রশান্ত ফুকন, সরকারি পক্ষর বিধায়ক হওয়ার পাছতো হাত দাঙি দিলে প্রশান্ত ফুকনে। ডিব্রুগড়ের রাইজক পানির পর পরিত্রাণ দেওয়ার সলনি ওলোটাই রাইজর গাঁতে দুঃখ হল। প্লাস্টিকৰ বটল ওলাইছে আৰু থাৰ্মকল, কালি 141টা থাৰ্মকলৰ টুকুৰা আমি উলিয়াবলগীয়া অৱস্থা হৈছে। সেইখন ড্ৰেইনৰ কাষত মানুহ এজনক কৈছোঁ যে আপুনি নলাটো ইয়াত কেলে পেলালে যাবতো, কৈছে ড্ৰেইনৰ কাষত, সেইকাৰণে ঘৰটো বনাইছোঁ। বৰষুণ আৱৰ্জনাযুক্ত পানীৰ একমাত্ৰ কাৰণ হেনো হৈছে ডিব্ৰুগড় চহৰত থকা লোকসকলে, সেয়ে বিধায়কে ৰাইজক অফাৰ দিলে 80-20ৰ। মই কথা হ'ল কি, ৰাইজে মূলত সহযোগিতা কৰক, বাকী 80% মই কৰিম, 20% মোক সহায় সহযোগিতা কৰক, ডিব্ৰুগড় মই ধুনীয়া কৰিম। ব্ৰহ্মপুত্ৰৰ গাতে লাগি থকা ডিব্ৰুগড় চহৰলৈ অহা ভাবুকি আজিৰ নহয়। চাৰিবাৰকৈ বিধায়ক হোৱাৰ পাছতো প্ৰশান্ত ফুকনে চহৰখনৰ নলা নৰ্দমা, অতিৰিক্ত পানী নিষ্কাশনৰ কামখিনি শেষেই কৰিব নোৱাৰিলে। বিধায়কৰ মুখত বাৰে বাৰে হিচাপ, বৰষুণ কিমান লিটাৰ হৈছে ডিব্ৰুগড়ত, ৰেইনফল ইমান বেছি হৈছে, যদি আপোনাক লিটাৰলৈ যদি কনভাৰ্ট কৰোঁ, যোৱাকালি গধূলিলৈকে 150 কোটি লিটাৰ পানী বৰষুণ হিচাপে ডিব্ৰুগড় এণ্ড কেচমেণ্ট এৰিয়াত। কেইবাদিনো ধৰি ডিব্ৰুগড় চহৰ এতিয়া পানীৰ তলত, স্থানীয় প্ৰশাসনো অসহায়। বিধায়ক প্ৰশান্ত ফুকনে হাত দাঙি দিয়াৰ পাছত এইবাৰ অথাই সাগৰত পৰিছে ডিব্ৰুগড়ৰ সাধাৰণ জনতা। বিধায়কে কাম কৰিব নোৱাৰি ৰাইজৰ গালৈ দুখ ঠেলিছে, প্ৰাকৃতিক দুৰ্যোগৰ বদনাম কৰি দায় সাৰিবলৈ চেষ্টা কৰিছে, নিজৰ চৰকাৰখনৰে ব্যৰ্থতা উদঙাই দিছে স্বয়ং প্ৰশান্ত ফুকনে। ড্ৰেইনেৰে পানী নিষ্কাশন নহয়, ওলোটাই ড্ৰেইনেৰে পানী ওলায় ডিব্ৰুগড় চহৰত। নিগম ঘোষণা হৈছে, তাৰপিছৰ পৰা যেনেদৰে হাতে কামে লাগিব লাগিছিলে তেনেধৰণৰ আমি দেখা নাই। এই নলাটোৰ যদি আপুনি ষ্টেপখন উঠাই চাই, ভিতৰত দেখিব বটল পলিথিন সম্পূৰ্ণ জমা হৈ আছে। তিনিদিনীয়া বৰষুণতে ডিব্ৰুগড় কৃত্ৰিমবান হ'ল। জলবন্দী হৈ পৰা ডিব্ৰুগড় চহৰত জনতা এতিয়া অফিচ কাছাৰী স্কুল কলেজলৈ যাব নোৱাৰা হৈছে, স্বাভাৱিক জনজীৱন ব্যাহত হৈছে ডিব্ৰুগড় চহৰত। কিন্তু তাৰ পিছতো অতিৰিক্ত পানী নিষ্কাশনৰ বাবে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰা নাই ডিব্ৰুগড় চহৰত। প্ৰকাণ্ড চহৰখনত মাত্ৰ কেইটামান পাম্প লগাই পানী সিঁচাৰ নাটকহে ৰচনা কৰিছে প্ৰশাসনে। বিধায়ক প্ৰশান্ত ফুকনৰ এই অৱস্থাক লৈ এতিয়া খোদ ডিব্ৰুগড়ৰ ৰাইজেও হাঁহিবলৈ ধৰিছে। ডিব্ৰুগড়ৰ প্ৰাচীচিপ আহমদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।